Hello everyone, welcome back to Exam Cracker. So আজি আমি last part to discuss কৰিম 500 MCQ series of part number 17. আমি আজি 500 টা MCQ complete কৰিম. Okay, so আজি live class দিম বুলি ভাবিছিলো কিন্তু because of some technical difficulties মানে আমাৰ নেটৱৰ্কৰ বা ৱাইফাই বহুত প্ৰব্লেম হৈ আছে ইয়াতে সো মই আজি ৰেকৰ্ডেড ভিডিঅ'ছ দিছোঁ সো বহুত মন আছিলে আজি লাইভ ক্লাছ কৰাৰ কাৰণে এইটো লাষ্ট লেসনছ হ'ব আমাৰ 500 MCQ সিৰিজৰ কিন্তু সম্ভৱপৰ হৈ নুঠিল যি কি নহওক আমি আজি এইটো পাৰ্ট কমপ্লিট কৰিব লাগিব ৰাইট সো বেষ্ট উইচেছ ফৰ ইউৰ এক্সামিনেশ্যন কুৱেশ্যন নম্বৰ 471 পৰা আমি ষ্টাৰ্ট কৰোঁ ওকে Which of the following is not a correct features of the parliamentary system of the government in India? তলৰ কোনটো parliamentary system of government correct features নহয় বুলি কৈছে okay presence of nominal and executive and number B majority party rule, number C individual responsibility of members of the executive to the legislature, and option D resolution of the lower house of the parliament okay option বিশেষকৈ ইয়াতে কোনটো ইনকাৰেক্ট হ'ব হেতু সুধিছে পাৰ্লিয়ামেণ্টাৰী সিস্টেম অফ গভৰ্নমেণ্টৰ লগত ৰিলেটেড কোনটো ফিচাৰ্ছ ইয়াত ইনকাৰেক্ট হয় সো আপোনালোকে গম পাব যে অপশ্যন সি টো চাব যোনটো দিয়া আছে ইণ্ডিভিজুৱেল ৰেছপঞ্চিবিলিটি অফ দ্য মেম্বাৰ্ছ অফ দ্য এক্সিকিউটিভ টু দ্য লেজিছলেচাৰ এইটো আমাৰ শুদ্ধ নহয় কাৰণ ইট ইজ নট ইণ্ডিভিজুৱেল ৰেছপঞ্চিবিলিটি ইট ইজ এ কালেক্টিভ ৰেছপঞ্চিবিলিটি অ'কে কালেক্টিভ ৰেছপঞ্চিবিলিটি ইয়াত হ'ব লাগিছিলে বাকিখিনি আমাৰ শুদ্ধই হৈ আছে সো এইখিনি হৈছে প্ৰেজেন্স অফ নমিনেল এক্সিকিউটিভ নমিনেল এণ্ড ৰিয়েল এক্সিকিউটিভ দিছ ইজ এ ফিচাৰ্ছ অফ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্নমেণ্ট মেজৰিটি পাৰ্টি ৰুল ৰিজলিউশ্যন অফ দ্য লোৱাৰ হাউচ দিজ আৰ দ্য অল ফিচাৰ্ছ অফ দ্য পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্নমেণ্ট অ'কে Question number 472 in which year was the National Human Rights Commission was established? National Human Rights Commission ketia established hoisile 1991, 1992, 1993 and 1994. So the correct statement, the correct year is 1993 বিশেষকৈ আমাৰ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন এষ্টাব্লিছ হৈছিলে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন এইটো এটা ষ্টেটুটৰী বডি হয় মনত ৰাখিব ইট ইজ এ ষ্টেটুটৰী বডি যোনটো 1993 চনত by legislations by the Parliament of India বিশেষকৈ Human Rights Act 1993 জৰিয়তে এটো এষ্টাব্লিছ কৰা হৈছিলে নেক্সট কুৱেশ্যন নম্বৰ 473 who is authorized to remove the chief election commissioner কোনে remove কৰিব পাৰে the parliament the supreme court the president on the basis of resolution passed to that effect by both houses of the parliament with special majority so কোনে বিশেষকৈ ইলেকশ্যন চিফ ইলেকশ্যন কমিশ্যনাৰ ৰিমুভ কৰিব পাৰে সো কাৰেক্ট এনসাৰ ইজ অপশ্যন ডি দ্য প্ৰেচিডেণ্ট অন দ্য বেচিছ অফ ৰিজলিউশ্যন পাছ টু ডেট ইফেক্ট বাই বোথ হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট উইথ স্পেচিয়েল মেজৰিটি অ'কে প্ৰেচিডেণ্টে ৰিমুভ কৰিব পাৰে উইথ দ্য কোনে ৰিজলিউশ্যন পাছ কৰিব লাগিব হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট আৰু স্পেচিয়েল মেজৰিটি একচুৱেলি 2/3 মেজৰিটি পাছ কৰিব লাগিব তেতিয়া আমাৰ চিফ ইলেকশ্যন কমিশ্যনাৰক ৰিমুভ কৰিব পাৰি নেক্সট কুৱেশ্যন নম্বৰ 474 in which article of the Constitution of India the Office of Attorney General for India provided Attorney General of India office to kuntu article logot hoglogno hoy ase here the correct option is article 76 or logot related hoy ase so article 76 basically provided for Office of the Attorney General of India and he is designated as a highest law officer in the country right next question number 475 very important first modern jute mill was established in prothom to modern adhonik jute mill ketia established hoisle 1855 1865 1955 1844 the correct option is 1855 but amar first modern jute mill established hoisile at Kolkata okay next question 475 cotton textile industry was first established at cotton textile industry প্ৰথমতে কোড এষ্টাব্লিছ হৈছিলে প্ৰথমবাৰৰ কাৰণে here the correct option is option A 1854 ত বোম্বেত কটন টেক্সটাইল ইণ্ডাষ্ট্ৰি প্ৰথম এষ্টাব্লিছ কৰা হৈছিলে নেক্সট কুৱেশ্যন নম্বৰ 477 লংগেষ্ট ট্ৰেইন ৰুট ইন ইণ্ডিয়া কানেক্টিং ডিব্ৰুগড় টু কন্যাকুমাৰী সকলোতকৈ দীঘল ট্ৰেইন ৰুট যোনে ডিব্ৰুগড়ৰ পৰা কন্যাকুমাৰীলৈকে কানেক্ট কৰিছে সেই ট্ৰেইন ৰুটটো কি হয় কনকন Railway Vivek Express Vande Bharat Express Maharaja Express here the right option is Vivek Express is the longest train route in India which connect Dibrugarh to Kanyakumari okay next question number 478 Barak Valley is famous for Barak Valley kihor karone famous hoy petroleum production tea cultivation bamboo and steel industry the right option is tea industry karone Barak Valley khon from famous hoy
Next question number 479. In which place Muga Research Center is located? Muga Research Center ক'ত অৱস্থিত? তিতাবৰ সোণাৰী শুৱালকুছি ওৰাং. Right option is ওৰাঙত অৱস্থিত Muga Research Center. Next question number 480. In which of the following year the innovative Matsya Mitra was introduced in Assam? অসমত মৎস্য মিত্ৰ কেতিয়া establish কৰা হৈছে? কেতিয়া introduce কৰা হৈছে? 2008, 9, 10 and 2015. Here the right option is 2008 চনত মৎস্য মিত্ৰ introduce কৰা হৈছিলে. Next question number 481. Assam Power Sector Development Program has been started from December 2003 with the help of Government of India and Assam Power Sector Development Program এটো আৰম্ভ হৈছিলে 2003 চনত আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ দ্বাৰা এষ্টাব্লিছ কৰা হৈছিলে লগত আৰু এটা সংগঠন আছিলে সেই সংগঠনটোৰ নাম কি NTPC IMF World Bank and Asian Development Bank right option is option D Asian Development Bank. Next question number 482. The Constituent Assembly of India was step up under the framework of Constituent Assembly of India কাৰ আধাৰত ফ্ৰেম কৰা হৈছিলে? ক্ৰিপছ মিছন, কেবিনেট মিছন, সাইমন কমিছন এণ্ড নান অফ দ্য এবভ. ৰাইট অপশ্যন ইজ কেবিনেট মিছনৰ জৰিয়তে 1946ত কনষ্টিটিউয়েণ্ট এছেম্বলি ৱাজ ষ্টেপ আপ. ৰাইট. Next question 483. The national anthem was adopted by the Constituent Assembly on the following day. National anthem আমাৰ কেতিয়া adopt কৰা হৈছিলে? 24 January, 22 July 1947, 29 August 1947 and 26 November 1949. The right option is very important. 24 January 1947 national anthem adopt কৰা হৈছিলে. Next question 484. The following is not a type of ecosystem. তলৰ কোনটো ইকোসিস্টেমৰ এটা পাৰ্ট নহয়, টাইপ নহয়? গ্ৰাছলেণ্ড ইকোসিস্টেম, একুৱাটিক ডেজাৰ্ট ইকোসিস্টেম, মাউণ্টেন ইকোসিস্টেম. হিয়াৰ দ্য ৰাইট অপশ্যন ইজ মাউণ্টেন ইকোসিস্টেম আমাৰ ইকোসিস্টেমৰ টাইপছ নহয়. ওকে, বাকীখিনি গ্ৰাছলেণ্ড, একুৱাটিক, ডেজাৰ্ট, দিজ আৰ অল টাইপছ অফ ইকোসিস্টেম. Next question number 485. Very important questions. Which of the following amendment act makes the right to education as a fundamental right to all the citizens under the age 6 to 14 years by inserting article 21A to the constitution? Article important article আৰু এমেণ্ডমেণ্টৰ কথা আপোনালোকৰ সিলেবাছত উল্লেখ আছে য'ত কোৱা হৈছে যে 21A আৰ্টিকলটো সংলগ্ন কৰা হৈছে 6 পৰা 14 বছৰ বয়সলৈকে আমাৰ এটো এডুকেশ্যন প্ৰভাইড কৰিব লাগিব সৰু আমাৰ 6 পৰা 14 বছৰ বয়সৰ শিশুসকলক. এটো কোনটো এমেণ্ডমেণ্টৰ এক্টৰ জৰিয়তে আনিছে? 87, 86, 88, 89 এমেণ্ডমেণ্ট এক্ট. সো দ্য ৰাইট অপশ্যন ইজ 86 এমেণ্ডমেণ্ট এক্ট 2002 জৰিয়তে আমাৰ এই প্ৰভিজনটো অনা হৈছে. মনত ৰাখিব আৰ্টিকল ইজ 21A. ওকে, কোনো ক'ৰ পৰা ক'ৰ বছৰ 6 বছৰৰ পৰা 14 বছৰ বয়সৰ শিশুসকলৰ কাৰণে. Next question number 486. India is situated on India ক'ত অৱস্থিত? আনসাৰটো সকলোৱে মোক কমেন্ট সেকশনত দিব. ইণ্ডিয়া ক'ত অৱস্থিত বহুতবাৰ আমি ডিসকাস কৰিছিলো, মেপতো ডিসকাস কৰিছিলো, MCQটো ডিসকাস কৰিছিলো. Question number 486 ৰ আনসাৰ সকলোৱে মোক দিব. Okay, next question number 487. Swaraj as a national demand was first made by. Swaraj national demand প্ৰথম কোনে উলিয়াইছিলে, কোনে কৈছিলে নেশনাল ডিমান্ড হিচাপে? চিত্তৰঞ্জন দাস, জৱাহৰলাল নেহৰু, দাদাভাই নৰজি, বাল গংগাধৰ তিলক. ৰাইট অপশ্যন ইজ দাদাভাই নৰজিয়ে কৰিছিলে স্বৰাজ এজ এ নেশনাল ডিমান্ড. ৰাইট. নেক্সট কুৱেশ্যন 488. Which of the following is a indicator of poverty in India? Poverty indicator হিচাপে কাক মনা যায়? Income level, literacy, illiteracy level, employment and all of this. Here the income level is considered as a indicator of poverty in India. Okay. Next question number 489. Arrange the following eastern hill as per their general alignment from the north to south. North পৰা southলৈকে এটো সজাবৰ কাৰণে কৈছে. ওকে, পাটকাই বাম, মিজো বাম, নাগা হিলছ এণ্ড মণিপুৰী হিলছ. সো আমি যদি নৰ্থৰ পৰা সাউথলৈকে আহি থাকো তেতিয়াহ'লে আমি কেনেকুৱা ধৰণৰ ক্ৰনলজি দেখা পাম? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰথমতে আমি দেখা পাম পাটকাই বাম. ওকে, পাটকাই বাম দেখা পাম, পাটকাই, তাৰপিছতে আমি নাগা হিলছ, তাৰপিছতে মণিপুৰী হিল, তাৰপিছত মিজো হিল. সো একৰ্ডিং টু দ্য অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন হিয়াৰ. ওকে, নেক্সট কুৱেশ্যন নাম্বাৰ 490. এটো আমি আগতে এবাৰ ডিসকাস কৰিছো, জাস্ট ৰিভাইজ কৰিছো. হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্ট ইজ আৰ ট্ৰু ফৰ ব্ৰিটিছ এনেক্সেশ্যন ইন আছাম? ব্ৰিটিছ এনেক্সেশ্যনৰ লগত ৰিলেটেড তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ হয়?
After Treaty of Yandabu, Assam has divided into Lower Assam and Upper Assam, and Lower Assam was under direct military control. David Scott was appointed as an agent of Governor General for Northeastern Frontier and Commissioner of Assam. So, egita statementor bhitor kuntu shuddho hobo, yate ketaman quotes dia ase, 1 only, 1 and 2 only, 1 and 3 only, 1, 2, 3 only. So, here the right option is option C, that is 1 and 3 only are correct. Lower Assam নহয়, Upper Assam direct military control under আহিছিলে, right? বাকিখিনি statement আমাৰ শুদ্ধ হয়. Next question number 491. Find out the incorrect option. Incorrect option to ki hoy. Jinha demanded in late 1930s that Congress declare itself to be a Hindu organization. Next option B. Patka resolution was passed at Lahore session of the Muslim League in the year 1938. So the correct option, incorrect option yate hudise, incorrect to jodi hoy tile option B to amar bhul hobo, শুদ্ধ hobo. কাৰণ পাকিস্তান ৰিজলিউশ্যন 1938 তো পাছ হোৱা নাছিলে লাহোৰ ছেছনত, ৰাইট? বাকী অপশ্যন এ আমাৰ এইটো শুদ্ধ হয়. নেক্সট কুৱেশ্যন 492. নৰ্দাৰ্ণ মোষ্ট পইণ্ট অফ ইণ্ডিয়া, নৰ্দাৰ্ণ সকলোতকৈ উত্তৰ ফালে থকা আমাৰ পইণ্টটোৰ নাম কি? ইণ্ডিয়াৰ কুল, ইন্দিৰা পইণ্ট, ৰাণ অফ কুটছ, অন্ধ্ৰপ্ৰদেশ. হোৱাৰ শুদ্ধটো হ'ব ইন্দিৰা কুল, ৰাইট? আমি ডিছকাছ কৰিছিলোঁ নৰ্দাৰ্ণ মোষ্ট পইণ্ট অফ ইণ্ডিয়াৰ কথা, আৰু সকলোতকৈ চাউদাৰ্ণ মোষ্ট পইণ্ট হ'ব ইন্দিৰা পইণ্ট. ইয়াতে আপোনালোকে চাব পাৰে চাউদাৰ্ণ মোষ্ট পইণ্ট যদি আমি মেইনলেণ্ড ইণ্ডিয়াৰ কথা কওঁ তেতিয়াহ'লে কন্যাকুমাৰী, যাক আমি কেপ কেমৰেন বুলিও কওঁ. আৰু নেম অফ দ্য চাউদাৰ্ণ মোষ্ট পইণ্ট হৈছে ইন্দিৰা পইণ্ট, এণ্ড নৰ্দাৰ্ণ মোষ্ট পইণ্ট হৈছে ইন্দিৰা কুল, এণ্ড নেম অফ দ্য ইণ্ডিয়াছ ৱেষ্টাৰ্ণ মোষ্ট পইণ্ট, আমি যদি ৱেষ্টাৰ্ণৰ ফালে যাওঁ তেতিয়াহ'লে গুৱাহাটী হ'ব. নেক্সট ইণ্ডিয়াছ ইষ্টাৰ্ণ মোষ্ট পইণ্ট হ'ব কিবিটো, অৰুণাচল প্ৰদেশত আছে, ৰাইট? So, এইখিনি আপোনালোকে মনত ৰাখিব. Next question number 493. What is the average calorie required in rural areas for measuring poverty? Rural area যেতিয়া আমি poverty measure কৰোঁ তেতিয়াহ'লে কোনখিনি calorie, কিমান calorie required হয়? Okay, 2400 calorie per person per day, 2100 calorie per person per day, 2800 calorie. So, average calorie for the rural area is required 2400 calorie per person per day. Okay, আৰু urban area কাৰণে 2100 calorie required হয়. Next question 494. Which of the following are correct with regard to the policies in the agricultural sector during the reform period? Agricultural sector junto reform period jetia hoisle policies bilak jetia ahisle agricultural policy tolor statement kuntu শুদ্ধ হয়. This sector has been experiencing a more or less same policy which has adversely affected Indian farmers as they now have to face increased international isolations. Next, option 2, the focus has mostly been on the production of food grains for domestic market. Which of the following statement are correct? So, আমাৰ ইয়াত দুটা statement correct হয় agriculture policy লগত related. So, option C, both 1 and 2, both are the correct. আমি এবাৰ ভালকে চাই লওঁ. This sector has been experiencing a more or less same policy which has adversely affect Indian farmers as they now have to be face increased international isolations. So, যোনবিলাক policy agriculture policy অনা হৈছিলে সেইবিলাকে এডভাৰ্সলি এফেক্ট কৰিছে ফাৰ্মাৰ্ছ বিলাকক বুলি কৈছে. ওকে, নেক্সট কৈছে যে focus has been mostly been production of food grains. Okay, production of food grains domestic market কিমান বেছি পৰিমাণে food grains increase কৰিব তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে. So option গুটি দুটা আমাৰ শুদ্ধ হয়. 495. Who conduct periodical sample survey for estimating poverty line in India? Poverty line estimate কৰিবৰ কাৰণে তলৰ কোনটো সাৰ্ভিস অৰ্গানাইজেশনক দায়িত্ব দিয়া হৈছে? National Sample Survey, National Sample Survey Organization, National Sample Organization, Sample Survey Organization, none of the above. Here the correct option is National Sample Survey Organization, NSSO. Next question 496. Who was the Governor General of New Indian Dominion? নতুন ইন্ডিয়ান ডমিনিয়নৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন হয়? গভৰ্ণৰ জেনেৰেল that is Rajendra Prasad, Lord Mountbatten, Jawaharlal Nehru, Mahatma Gandhi. Correct option is Lord Mountbatten was the first Governor General of India. Okay. Next question number 497. Which of the following natural division of Assam covers 3/4 area? 3/4 area cover কৰি আছে তলৰ কোনটো natural division এ? So right option here is Brahmaputra Valley e cover কৰি আছে. Next question number 498. The largest coal field সকলোতকৈ ডাঙৰ coal field কি হয়? Godavari, Damodar Valley and Satpura. Right option here is the Damodar Valley. Okay.
Next question 499. Congress session held in 1920 at Kolkata was presided by 1920 special এখন Congress session হৈছিলে কলকাতাত হেখন কোনে প্ৰিসাইড কৰিছিলে মহাত্মা গান্ধী লালা ৰাজপথ ৰায় জৱাহৰলাল নেহৰু সুভাষ চন্দ্ৰ বসু here the right option is লালা ৰাজপথ ৰায় সো আপোনালোকে কলকাতা সেশন সৰি আপোনালোকে ইন্ডিয়ান নেশনাল কংগ্ৰেছৰ সেশন সমূহ চাই যাব এক্সামত যোৱাৰ আগতে তাৰ পৰা কোৱেশ্চনছ আপোনালোকৰ আহিব পাৰে বিশেষকৈ ইন্ডিয়ান নেশনাল মুভমেন্ট যেহেতু আপোনালোকৰ সিলেবাছত মেনশন কৰা আছে ৰাইট তো মই এবাৰ আপোনালোকক ৰিভাইজ জাষ্ট কৰাই দিছো ফাৰ্স্ট INC প্ৰেসিডেন্ট আছিলে আমাৰ WC বেনাৰ্জী এন্ড উইমেন্স প্ৰেসিডেন্টস বুলি ক'লে এনি বেসেন্ট হ'ব আৰু ফাৰ্স্ট মুসলিম প্ৰেসিডেন্ট বদৰুদ্দিন তিয়াবজী আৰু ফাৰ্স্ট ইংলিছ প্ৰেসিডেন্ট জৰ্জ ইয়োলে এন্ড গান্ধী 1924 বেলগাঁৱৰ প্ৰেসিডেন্ট হৈছিলে আৰু জৱাহৰলাল নেহৰু 1929ত লাহোৰত এন্ড সুভাষ চন্দ্ৰ বসু বিকেম প্ৰেসিডেন্ট ইন 1938 হৰিপুৰা সেশনস ওকে আৰু লালা ৰাজপথ ৰায় মাত্ৰ আমি ডিসকাস কৰিছিলো 1920 কলকাতাত হৈছিলে কংগ্ৰেছ সেশনস দ্যাট ইজ লালা ৰাজপথ ৰায় এখন স্পেশাল সেশন আসলে কোয়েশ্চন নাম্বার 500 স্টেটমেন্ট দিয়া আছে ইয়া আনসার খিনি আপোনালোকে মোক কব মুসলিম লীগ সাপোর্টেড পার্টিশন অফ বেঙ্গল এন্ড অপোজড স্বদেশী মুভমেন্ট এনি বেসেন্ট ট্রাইড টু মোবিলাইজ পার্টিসিপেশনস থ্রু পাবলিকেশনস অফ আর নিউ নিউজপেপার্স নিউ ইন্ডিয়া এন্ড কমনওয়েলথ এন্ড তিলকৰ যোনখন আসলে কেশৰী মহাৰত্ন এন্ড ইয়ং ইন্ডিয়া SSC established in 1975 and headquarter New Delhi. So ABC বিধত কোনটো স্টেটমেন্ট শুদ্ধ হয় নে আমাৰ গুটেইটা স্টেটমেন্ট শুদ্ধ হয় সকলোৱে আনসাৰটো কমেন্ট সেকশনত দিব এটো আমাৰ শেষৰ কোৱেশ্চন আছিল আমাৰ 500 MCQ সিৰিজৰ আজি আমি যোনখিনি কমপ্লিট কৰিলো একচুয়ালি কালিয়ে কমপ্লিট হলতেন কিন্তু মোৰে অলপ অসুবিধাৰ বাবে কমপ্লিট নহল ওকে সো কাইলে এটা টেষ্ট হ'ব আপোনালোকৰ আজি কিমান ডেট আজি 8 তাৰিখ হয় কাইলে 9 তাৰিখ কাইলে 9টা বজাত 100 মাৰ্কছৰ এটা টেষ্ট লবৰ কাৰণে মই চেষ্টা কৰিম যদি লাইভ সেশন দিব নোৱাৰো মই ৰেকৰ্ডেড এটা প্ৰভাইড কৰিম আপোনালোকক যাতে আপোনালোকে টেষ্টখিনি দিব পাৰে ঠিক আছে এন্ড বেষ্ট উইশেছ ফৰ ইউৰ এক্সামিনেশন আপোনালোকৰ সকলোৱে ভালকে প্ৰিপাৰেচন কৰি থাকক এতিয়া ৰিভিজনৰ টাইম হয় আপোনালোকে যিখিনি পঢ়িলে সেই গোটেইখিনি আপোনালোকে ৰিভাইজ কৰক এতিয়া নতুন বস্তু পঢ়াতকেও মোৰ মতে আপোনালোকে যিখিনি পঢ়িলে সেইখিনি ৰিভাইজ কৰাটো বেছি দৰকাৰী হয় কাৰণ টেনচনৰ সময়ত ৰিভিজন কৰাটোৱে বেছি ভাল বুলি ভাবো আৰু ৰিভিজন কৰিলেহে বস্তুখিনি মনত থাকিব ৰাইট সো বেষ্ট উইশেছ ফৰ ইউৰ এক্সামিনেশন থ্যাংক ইউ এভৰিওয়ান যিসকলে এইটো পৰ্যায়লৈকে আমাৰ 500 MCQ সকলোৱে কমপ্লিট কৰিলে আজি একদম পাৰ্ট 1 ৰ পৰা পাৰ্ট 17 লৈকে ৰাইট সকলোকে ধন্যবাদ জনাইছো থ্যাংক ইউ এভৰিওয়ান আৰু আপোনালোকৰ এক্সামৰ কাৰণে মই শুভকামনা থাকিল গুড নাইট আৰু যদি আপোনালোকৰ কিবা সুধিবলগীয়া আছে কমেন্ট সেকশন খোলা আছে আপোনালোকে সুধিব পাৰে তাতে আৰু কিবা যদি কোৱেশ্চনত ডাউটো থাকে তেতিয়া হলে কমেন্ট সেকশনত এবাৰ কৈ দিব ওকে থ্যাংক ইউ এভৰিওয়ান আৰু মই ডেসক্ৰিপচন বক্সত আমাৰ গোটেইখিনি এসএস ষ্টেটৰ যোনখিনি ভিডিও লিংকছ আছে এই গোটেইখিনি দি দিম আপোনালোকে সেইখিনি চাই ৰিভাইজ কৰিব পাৰে ওকে থ্যাংক ইউ এণ্ড গুড নাইট